মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ক্লাছ এইটৰ অষ্টম অধ্যায় কোষ, তাৰ গঠন আৰু তাৰ কাৰ্যৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে আমি কোষ কাক কয় সেইটো চাম। জীৱৰ অংগবোৰ সৰু সৰু অংশৰে গঠিত আৰু এই মৌলিক অংশকে কোষ বোলে। একদম ক্ষুদ্ৰ ক্ষুদ্ৰ অংশৰে জীৱৰ অংগবোৰ গঠিত হয় আৰু আমি সাধাৰণতে কোষবোৰ খালী চকুৰে দেখা নাপাওঁ। অণুবীক্ষণ যন্ত্ৰৰ সহায়ত আমি জীৱৰ কোষ পৰ্যবেক্ষণ কৰিব পাৰোঁ, খালী চকুৰে আমি জীৱকোষ দেখা নাপাওঁ। কিন্তু তাত এটা ব্যতিক্ৰম আছে, সেইটো হ'ল কি, কুকুৰা কণীয়ে এটা কোষক সূচায়। অৰ্থাৎ আমি যে কুকুৰা কণী খাওঁ বা হাঁহৰ কণী, সেই কণীবিলাক আচলতে এটা কোষ আৰু ই ইমান ডাঙৰ যে খালী চকুৰেও দেখা যায়। অৰ্থাৎ এইটো এটা ব্যতিক্ৰম। এতিয়া আমি চাম এককোষী জীৱক কাক বোলে। যিবোৰ জীৱ এটা কোষেৰে গঠিত তেনেবোৰ জীৱক এককোষী জীৱ বোলে। এতিয়া এটা কোষ কেনেকুৱা, এটা কোষ এমিবা, পেৰামিচিয়াম এইবিলাক জীৱ তাৰমানে এটাই কোষ থাকে আৰু সেই কোষবিলাকক সেইবিলাক জীৱক কি বুলি কয়, এককোষী জীৱ বুলি কয়। আৰু বহুকোষী জীৱ কাক বোলে, যিবোৰ জীৱ এটাতকৈ বেছি কোষৰ দ্বাৰা গঠিত, তাৰমানে তাত এটাতকৈ বেছি কোষ থাকে তেনেবোৰ জীৱক বহুকোষী জীৱ বোলে, যেনে মানুহ, গৰু ইত্যাদি। অৰ্থাৎ আমাৰ দেহত কোষ, বিভিন্ন ধৰণৰ কোষ থাকে, বহুত কোষ থাকে। এতিয়া কোষৰ আকৃতি, কোষবোৰ সাধাৰণতে ঘূৰণীয়া, গোলাকাৰ, দীঘলীয়া, মাকো আকাৰৰ হয়। অৰ্থাৎ বিভিন্ন ধৰণৰ কোষবিলাক বিভিন্ন আকাৰৰ হয়। এতিয়া তোমালোকে স্নায়ুকোষৰ চিত্ৰটো চাবা। স্নায়ুকোষৰ চিত্ৰটোত যেনেদৰে আঁকে, যেনেদৰে অঁকা আছে তেনেদৰে তোমালোকে অংকন কৰিবা। এটা স্নায়ুকোষৰ কাম, স্নায়ুকোষ বা নিউৰন, স্নায়ুকোষৰ আন এটা নাম নিউৰন। নিউৰনে বাৰ্তা সংগ্ৰহ কৰি পঠিয়াই দেহৰ বিভিন্ন অংশৰ নিয়ন্ত্ৰণ আৰু যোগাযোগ ৰক্ষা কৰাত সহায় কৰে। অৰ্থাৎ স্নায়ুকোষে কি কৰে, মেছেজ, মেছেজ বুলি কওঁতে কেনেকুৱা, আমাৰ আমি ধৰি লোৱা আমি যদি দুখ পাওঁ তেনে সেই দুখ পোৱাটো আমাৰ যিটো অনুভূতি, সেই অনুভূতি সেইবিলাক কাম স্নায়ুকোষে নিয়ন্ত্ৰণ কৰে আৰু সেইবিলাক দেহৰ বিভিন্ন অংগলৈ যোগাযোগ ৰখাত সহায় কৰে। এতিয়া কোষৰ গঠন আৰু কাম, জীৱৰ প্ৰত্যেকটো অংগই বিভিন্ন ধৰণৰ কাম কৰে, যেনে পাচন, আত্মীয়কৰণ, শোষণ আদি প্ৰাণীৰ অংগৰ কাম। তাৰমানে প্ৰাণীৰ অংগবিলাকে কি কাম কৰে, পাচন, আত্মীয়কৰণ এইবিলাক কাম কৰে। আকৌ উদ্ভিদৰো বিভিন্ন অংগই নিৰ্দিষ্ট কাম কৰে, যেনে শিপাই পানী আৰু খনিজ পদাৰ্থ শোষণ কৰে, পাতে সাল সংশ্লেষণ কৰাত সহায় কৰে। গতিকে কিবা বিভিন্ন ধৰণৰ কামবিলাক, বিভিন্ন ধৰণৰ কামবিলাক বিভিন্ন ধৰণৰ অংগই কৰে, জীৱৰ অংগয়ো কৰে, উদ্ভিদৰ অংগয়ো কৰে। তো কথা হ'ল কি, এই যিবিলাক অংগ, সেই অংগবিলাক কাৰ দ্বাৰা গঠিত, কলাৰ দ্বাৰা গঠিত। তাৰমানে কলাবিলাকৰ দ্বাৰা অংগবিলাক গঠিত আৰু সেই কলাবিলাক কিহৰ দ্বাৰা গঠিত, কোষৰ দ্বাৰা গঠিত। তাৰমানে আটাইতকৈ সৰু সৰু যিটো অংশ, সেই অংশটোৱেই হ'ল কোষ আৰু সেই কোষেৰে কলাবিলাক গঠিত হয় আৰু সেই কলাবিলাকেৰে অংগবিলাক গঠিত হয়। এতিয়া সেইকাৰণে ইয়াতে আমি হাইলাইট কৰি দিছোঁ যে কোষবোৰ জীৱৰ মৌলিক গঠনগত একক। তাৰমানে কোষবোৰে হ'ল মৌলিক একক, জীৱৰ গঠনত কোষবোৰে হ'ল মৌলিক একক। এতিয়া আমি কোষৰ অংশসমূহ চাম। এতিয়া কোষৰ অংশ, এনে মূল উপাদান কি হয়, কোষাৱৰণ, কোষপ্ৰৰস আৰু নিউক্লিয়াছ বা কোষকেন্দ্ৰ। আমি তিনিটা সাধাৰণ তিনিটা মূল উপাদান পাওঁ, সেইটো হ'ল কোষাৱৰণ, কোষপ্ৰৰস আৰু নিউক্লিয়াছ। এতিয়া আমি কোষাৱৰণৰ বিষয়ে পঢ়িম। কোষপ্ৰৰস আৰু কোষকেন্দ্ৰক কোষাৱৰণে আৱৰি থাকে। তাৰমানে কোষপ্ৰৰস আৰু কোষকেন্দ্ৰৰ বাহিৰত কোষাৱৰণ থাকে, সিয়ে আৱৰি থাকে। কোষাৱৰণৰ অন্য এটা নাম প্লাজমা বেয়াৰ, ইংলিছত প্লাজমা মেমব্ৰেন বুলি কয় আৰু সেইকাৰণে ইয়াতে প্লাজমা বেৰ বুলি কৈছে। কোষাৱৰণৰ আন এটা নাম প্লাজমা বেৰ। কোষাৱৰণে কোষবোৰক এটাৰ পৰা আনটোৰ লগতে
চারিও ফালৰ মাধ্যমৰ পৰাও পৃথক কৰি ৰাখে। অৰ্থাৎ কখাবৰণে কি কৰে, কোষবোৰক এটা কোষৰ পৰা আনটো কোষৰ মাজত যিটো গেপ, সেই গেপটো মেইনটেইন কৰি আনটোৰ পৰা এটা কোষৰ পৰা আনটোলৈ পৃথক কৰি ৰাখে, মানে বেলেগ বেলেগ কৰি ৰাখে কোষাবৰণে। আৰু তাৰ লগতে কি কৰে, চাৰিওফালৰ যিটো তাৰমানে মাধ্যম থাকে, কোষৰ বাহিৰত ফালৰ যিটো মাধ্যম থাকে তাৰ পৰা পৃথক কৰি ৰাখে। তে কোষাবৰণ ছিদ্ৰযুক্ত, তাৰমানে কোষাবৰণত বহুত সৰু সৰু বিন্ধা থাকে, আৰু ই পদাৰ্থসমূহ বাহিৰলৈ বা ভিতৰলৈ সঞ্চালন হ'ব দিয়ে। তাৰমানে কোষৰ ভিতৰত থকা পদাৰ্থসমূহ কোষৰ বাহিৰলৈ গুচি আহিব পাৰে, আৰু ঠিক তেনেদৰে কোষৰ বাহিৰত থকা পদাৰ্থসমূহ কোষৰ ভিতৰলৈ যাব পাৰে, কাৰণ কোষাবৰণটো ছিদ্ৰযুক্ত হয়, তাৰমানে বিন্ধা থাকে। উদ্ভিদৰ কোষৰ কোষাবৰণৰ বাহিৰত এখন দাঁত তৰপ পোৱা যায়, ইয়াক কোষবেৰ বোলে। যিটো বস্তু প্ৰাণীকোষত নাথাকে, তাৰমানে এই কোষবেৰ প্ৰাণীকোষত নাথাকে কিন্তু উদ্ভিদৰ কোষত থাকে, কোষাবৰণৰ বাহিৰত থাকে, তাৰমানে কোষাবৰণক আকৌ আৱৰি থাকে, কোষাবৰণক আৱৰি থাকে কোষবেৰে, আৰু সেইটো কি কয়, এই কোষবেৰ কিন্তু উদ্ভিদ কোষতে থাকে, প্ৰাণীকোষত নাথাকে। প্ৰাণীকোষত অকল কোষাবৰণ থাকে, কোষাবৰণৰ বাহিৰত কোষবেৰ নাথাকে। তে উষ্ণতাৰ ভিন্নতা, উচ্চ গতিত হোৱা বতাহ, বায়ুমণ্ডলৰ জলীয় বাষ্পৰ তাৰতম্য আদিৰ পৰা সুৰক্ষা দিয়াত কোষবেৰে উদ্ভিদক সহায় কৰে। তাৰমানে এইবিলাক কাৰণতে কোষবেৰ লাগে উদ্ভিদৰ দেহত, উদ্ভিদৰ কোষত কোষবেৰ এইবিলাক কাৰণতে লাগে। এতিয়া আহিল কোষপ্ৰৰস। এতিয়া কোষপ্ৰৰসৰ আন এটা নাম হ'ল চাইটোপ্লাজম, ইংলিছত চাইটোপ্লাজম বুলি কয়। ই কোষাবৰণ আৰু কোষকেন্দ্ৰৰ মাজত থকা জেলিৰ দৰে পদাৰ্থ, অৰ্থাৎ কোষাবৰণ, কোষাবৰণৰ ভিতৰত কি থাকে, কোষপৰস থাকে, আৰু কোষপৰসৰ ভিতৰত বা কোষপৰসৰ ভিতৰত কি থাকে, কোষকেন্দ্ৰ থাকে। এতিয়া আমি চিত্ৰটো চালে আমি গম পাম, চিত্ৰটো চালে কোষপৰস কিখিনি কি আমি গম পাম, উদ্ভিদ কোষ আৰু প্ৰাণী কোষ আমি অলপ পিছত চাম, তেতিয়া আমি গম পাম। এতিয়া কোষাবৰণ আৰু কোষকেন্দ্ৰৰ মাজত কোষপৰস থাকে। এতিয়া কোষৰ আন বহু উপাদান কোষপৰসত পোৱা যায়, তাৰমানে মেক্সিমাম যিবিলাক কোষত থকা উপাদান সেইবিলাক কোষপৰসতে থাকে। সেইবিলাক হ'ল মাইটোকণ্ড্ৰিয়া, গলগি বডি, ৰাইবজম, এইবিলাক কোষপৰসত থাকে। এইবিলাক আমি পিছত ভালদৰে অধ্যয়ন কৰিম। এতিয়া আমি কোষকেন্দ্ৰটো পঢ়োঁ। কোষকেন্দ্ৰৰ আন এটা নাম নিউক্লিয়াছ, কোষকেন্দ্ৰক ইংলিছত নিউক্লিয়াছ বুলি কয়। ই জীৱকোষৰ আটাইতকৈ প্ৰয়োজনীয় উপাদান, তাৰমানে কোষটোৰ আকৌ আটাইতকৈ প্ৰয়োজনীয় উপাদানটোৱে হ'ল কোষকেন্দ্ৰ। ই সাধাৰণতে গোলাকাৰ, কোষকেন্দ্ৰটো গোলাকাৰ হয়। কোষকেন্দ্ৰীয় আৱৰণে কোষকেন্দ্ৰক কোষপৰসৰ পৰা পৃথক কৰিছে। তাৰমানে কথাটো হ'ল কি, যে আমি ইতিমধ্যে পালোঁ যে কোষপৰসৰ ভিতৰত কোষকেন্দ্ৰ থাকে, তাৰমানে কোষপৰসৰ ভিতৰত যিটো কোষকেন্দ্ৰ থাকে সেই কোষকেন্দ্ৰ আৰু কোষপৰসক কোষকেন্দ্ৰীয় আৱৰণে পৃথক কৰিছে। তাৰমানে কোষকেন্দ্ৰৰ বাহিৰত এখন আৱৰণ থাকে, সেইটোক আৱৰণক কোষকেন্দ্ৰীয় আৱৰণ বুলি কয়, আৰু সেই কোষকেন্দ্ৰীয় আৱৰণে কি কৰে, কোষপৰসৰ পৰা কোষটোক পৃথক কৰি ৰাখে। যে এই আৱৰণখনো বিন্ধাযুক্ত হয়, একে বিন্ধাযুক্ত যেনেকৈ আমাৰ কোষাবৰণ বিন্ধাযুক্ত আছিল, গতিকে কোষকেন্দ্ৰীয় আৱৰণো বিন্ধাযুক্ত হ'ব। আৰু এই বিন্ধাযুক্ত আৱৰণৰ কাৰণে কি হয়, কোষপৰস আৰু কোষকেন্দ্ৰৰ মাজৰ পদাৰ্থৰ চলাচল ঘটে। তাৰমানে কোষপৰসৰ পৰা পদাৰ্থ কোষকেন্দ্ৰত যাব পাৰে, আৰু কোষকেন্দ্ৰৰ পৰাও পদাৰ্থবিলাক কোষপৰসলৈকে আহিব পাৰে। এতিয়া কোষকেন্দ্ৰত আৰু এটা ক্ষুদ্ৰ কেন্দ্ৰ থাকে, সেইটোক আমি অতি কোষকেন্দ্ৰ বুলি কওঁ। তাৰমানে সেই কোষকেন্দ্ৰত কি থাকে, অতি কোষকেন্দ্ৰ থাকে আৰু ক্ৰমজম থাকে, কোষকেন্দ্ৰত ক্ৰমজম থাকে। ক্ৰমজমে জিন কঢ়িয়াই আৰু বংশানুক্ৰমে পোৱা গুণবোৰ পিতৃ মাতৃৰ পৰা সন্তানলৈ স্থানান্তৰিত হোৱাত সহায় কৰে। এতিয়া কথাটো হ'ল কি, এই যিটো কোষকেন্দ্ৰত ক্ৰমজম থাকে, ক্ৰমজমৰ কামটো কি, যে ক্ৰমজমে জিনটো কঢ়িয়াই, তাৰমানে পিতৃ মাতৃৰ যিবিলাক কেৰেক্টাৰিষ্টিক্স অৰ্থাৎ চৰিত্ৰ, যেনেকৈ চকু দুটা কেনেকুৱা পিতৃৰ বা মাতৃৰ, গাৰ বৰণ কেনেকুৱা, ভৰি কেনেকুৱা,
চুলির রং কেনকা, এনেকুৱা ধৰণৰ কিছুমান চৰিত্ৰ পিতৃ মাতৃৰ পৰা সন্তানলৈ যে সন্তানলৈ আহে। আমি যে কওঁ যে ছোৱালীজনী মাকৰ দৰে বা ল'ৰাজন মাকৰ দৰে দেউতাকৰ দৰে এনেদৰে যে কওঁ, তাৰ কাৰণটো কি? এই ক্ৰমজমে বা জিনে সেই মাক দেউতাকৰ লক্ষণবিলাক মাক দেউতাকৰ লক্ষণবিলাক সন্তানলৈকে কঢ়িয়ায়। এতিয়া জীৱিত কোষৰ ভিতৰত সম্পূৰ্ণ দ্ৰব্যখিনিক প্ৰটোপ্লাজম বুলি নামে জনা যায়। তাৰ জীৱিত কোষৰ ভিতৰত যিমানবোৰ দ্ৰব্য থাকে তাক প্ৰটোপ্লাজম বুলি কয়। প্ৰটোপ্লাজমত কোষ প্ৰকাৰৰ কোষ কেন্দ্ৰ থাকে, তাৰমানে কোষকেন্দ্ৰ আৰু কোষপূৰক দুয়োটা লগ লাগি পেলাই আমি প্ৰটোপ্লাজম বুলি কওঁ। এতিয়া প্ৰটোপ্লাজমক কোষৰ জীৱিত কোষ জীৱিত পদাৰ্থ বুলি কোৱা যায়। এতিয়া আমি চাম প্ৰকোষকেন্দ্ৰীয় কোষ আৰু সংকোষকেন্দ্ৰীয় কোষ। এতিয়া প্ৰকোষকেন্দ্ৰীয় কোষ কাক বোলে? যিবোৰ কোষৰ কোষকেন্দ্ৰীয় আৱৰণ নাথাকে তাক প্ৰকোষকেন্দ্ৰীয় কোষ বোলে। অৰ্থাৎ প্ৰকোষকেন্দ্ৰীয় কোষ কাক বোলে? যিবোৰ কোষৰ কোষকেন্দ্ৰীয় আৱৰণ নাথাকে আৰু যিবোৰ জীৱ সেই জীৱবোৰক কি বুলি কয়? প্ৰ'কেৰিয়'টছ বুলি কয়। প্ৰ'কেৰিয়'টছ মানে কি? যিবোৰ জীৱৰ কোষকেন্দ্ৰীয় আৱৰণখন নাথাকে, অৰ্থাৎ যিবোৰ জীৱক প্ৰকোষকেন্দ্ৰীয় কোষ থাকে তাক প্ৰ'কেৰিয়'টছ বোলে, যেনে বেক্টেৰিয়া আৰু নীল সেউজীয়া। সংকোষকেন্দ্ৰীয় কোষ যিবোৰ কোষৰ কোষকেন্দ্ৰীয় আৱৰণ থাকে, তাৰমানে কোষকেন্দ্ৰীয় আৱৰণ থকা কোষবিলাকক সংকোষকেন্দ্ৰীয় কোষ বুলি কয়, আৰু সেই জীৱবোৰক ইউকেৰিয়'টছ বোলে। ইউকেৰিয়'ট জীৱবিলাকৰ তাৰমানে কোষকেন্দ্ৰীয় আৱৰণ থাকে আৰু সেইবোৰৰ কোষ সংকোষকেন্দ্ৰীয়। এতিয়া বেক্টেৰিয়া আৰু নীল সেউজ শেলাইৰ বাহিৰে আন সকলো জীৱই ইউকেৰিয়'টছ। এতিয়া প্ৰকোষকেন্দ্ৰীয় কোষৰ আন এটা নাম প্ৰ'কেৰিয়'টিক কোষ, তাৰমানে যেনেকৈ আমি প্ৰকোষকেন্দ্ৰীয় কোষ বুলি ক'লোঁ অসমীয়াত প্ৰকোষকেন্দ্ৰীয় কোষ বুলি ক'লোঁ, তাৰ আন এটা নাম প্ৰ'কেৰিয়'টিক কোষ, প্ৰ'কেৰিয়'টিক চেল বুলি কয় ইংলিছত, আৰু সংকোষকেন্দ্ৰীয় কোষৰ আন এটা নাম ইউকেৰিয়'টিক কোষ বা ইউকেৰিয়'টিক চেল বুলি কয়। এতিয়া ৰগধানী হ'ল কোষপৰশত থাকে, কোষপৰশত খালী ঠাইৰ দৰে কিছুমান আকৃতি কোষপৰশত থাকে আৰু সেইবিলাকক তাৰমানে ৰগধানী বোলে। উদ্ভিদৰ কোষত সাধাৰণতে ডাঙৰ ৰগধানী থাকে, উদ্ভিদৰ কোষৰ ৰগধানীবিলাক ডাঙৰ আৰু প্ৰাণী কোষৰ ৰগধানীবোৰ সৰু। এতিয়া আমি প্লাষ্টিডৰ বিষয়ে জানিম। পাতৰ কোষৰ কোষপৰশত বহুতো সৰু সৰু ৰঙীন গঠন থাকে, এইবোৰক প্লাষ্টিড বোলে। ই বিভিন্ন ৰঙৰ হয়, অৰ্থাৎ এই প্লাষ্টিড মানুহ বা জীৱকোষত নাথাকে, ই উদ্ভিদ কোষত থাকে আৰু এইবিলাক পাতত থাকে আৰু বিভিন্ন ৰঙৰ হয় বুলি কয়। সাধাৰণতে পাতবোৰ সেউজীয়া হয় আৰু সেই সেউজীয়া ৰংটো আচলতে প্লাষ্টিডৰে ৰং হয়। আৰু কিছুমান আমি ফুলৰ পাত পাওঁ যিবিলাক পাত বেলেগ ৰঙৰ হয়, অৰ্থাৎ প্লাষ্টিডবোৰ বিভিন্ন ৰঙৰ হয়। এতিয়া আমি চাম ক্ল'ৰোপ্লাষ্ট। কিছুমান প্লাষ্টিডৰ সেউজীয়া ৰঞ্জক পদাৰ্থ থাকে তাক ক্ল'ৰোফিল বোলে। প্লাষ্টিডৰ সেউজীয়া ৰঞ্জক পদাৰ্থবিলাকক কি বুলি কয়? ক্ল'ৰোফিল বুলি কয়। তে সেউজীয়া ৰঙৰ প্লাষ্টিডবোৰক হৰিত কণা বা ক্ল'ৰোপ্লাষ্ট বোলে। যিবিলাক প্লাষ্টিড সেউজীয়া ৰঙৰ হয় আৰু সেই প্লাষ্টিডবোৰক ক্ল'ৰোপ্লাষ্ট বোলে বা হৰিত কণা বোলে। তাৰমানে যিবিলাক প্লাষ্টিডৰ সেউজীয়া ৰঞ্জক পদাৰ্থ থাকে সেই প্লাষ্টিডবোৰে হ'ল ক্ল'ৰোপ্লাষ্ট বা হৰিত কণা, যাৰ কাৰণে পাতৰ ৰং সেউজীয়া হয়। এতিয়া ক্ল'ৰোপ্লাষ্টত থকা ক্ল'ৰোফিল সালোকসংশ্লেষণৰ বাবে অতি প্ৰয়োজন। আমি ইতিমধ্যে এইবিলাক পাইছোঁ যে ক্ল'ৰোফিল সালোকসংশ্লেষণৰ কাৰণে লাগে। এতিয়া চাবা এইটো উদ্ভিদ কোষৰ এটা ছবি। উদ্ভিদ কোষৰ ছবিটো হ'ল এইটো একদম এইটো হ'ল কোষাৱৰণ আৰু এই মাজত যিটো আছে এইটো ৰগধানী আৰু এইখিনি হ'ল ক্ল'ৰোপ্লাষ্ট। এইবিলাকৰ ক্ল'ৰোপ্লাষ্ট এই সৰু সৰুবিলাক, তাৰমানে আমি যিটো ইয়াতে পালোঁ ক্ল'ৰোপ্লাষ্ট বুলি, এই ক্ল'ৰোপ্লাষ্ট এইবিলাক হ'ল ক্ল'ৰোপ্লাষ্ট আৰু এই যিটো হ'ল এইটো হ'ল কোষকেন্দ্ৰ, এই গোটেইটো হ'ল কোষকেন্দ্ৰ আৰু এই কোষকেন্দ্ৰৰ ভিতৰত এইটো হ'ল অতিকোষকেন্দ্ৰ আৰু এই কোষকেন্দ্ৰ
আমার সাইটোপ্লাজম আছে, কোষ প্ররোহ, তার মানে এইবিলাক হল গোটেইবিলাক কোষ প্ররোহ, কোষ প্ররোহ আৰু কোষ কেন্দ্ৰ, এইটো হল কোষ কেন্দ্ৰ। এই কোষ কেন্দ্ৰ কোষকেন্দ্ৰীয় আবৰণ এখন থাকে, এইটো ইয়াতে লিখা হোৱা নাই। কোষকেন্দ্ৰীয় আবৰণখনে কি কৰে, এই কোষকেন্দ্ৰ আৰু চাইটোপ্লাজম বা কোষ প্ররোহ পৃথক কৰে। গতিকে এইখিনি হল তোমালোকৰ উদ্ভিদ কোষটো আঁকিব লাগিলে এনেদৰে আঁকিব লাগিব। এই হল কোষ কোষাবৰণ, এইটো হল ৰগদানী, উদ্ভিদ কোষৰ ৰগদানীটো ডাঙৰ। ৰগদানীবিলাক সদায় ক'ত থাকে, চাইটোপ্লাজমত বা কোষ প্ররোহত থাকে বুলি কৈছে। গতিকে এইটো যিহেতু এই গোটেইখিনি যিহেতু কোষ প্ররোহ, এই কোষ প্ররোহৰ মাজতে ৰগদানীটো আছে। আৰু এইখিনি হল কোষ কেন্দ্ৰ, এইটো গোটেইটো কোষ কেন্দ্ৰ, আকৌ এবাৰ কৈছোঁ এইটো কোষ কেন্দ্ৰ। আৰু কোষ কেন্দ্ৰৰ আবৰণ এখন আছে, আবৰণখনে কোষ কেন্দ্ৰ আৰু কোষ প্ররোহক পৃথক কৰি ৰাখিছে, কোষ কেন্দ্ৰ আৰু কোষ প্ররোহক পৃথক কৰি ৰাখিছে। আৰু এইবিলাক হ'ল সৰু সৰুবিলাক হ'ল ক্লৰোপ্লাষ্ট, আৰু সেইবিলাকৰ ৰং সেউজীয়া হয়, সাধাৰণতে পাতৰ ৰং যিহেতু সেউজীয়া। এতিয়া আমি এইটো প্ৰাণীকোষ চাওঁ। প্ৰাণীকোষতো কোষাবৰণ আছে, এই সৰু সৰুবিলাক ৰগদানী, সৰু সৰু যিবিলাক খালী ঠাই সেইবিলাক ৰগদানী, এই গোটেইটো হ'ল কোষ কেন্দ্ৰ, আৰু এইখিনি এইবিলাক হ'ল জেলি, জেলিৰ দৰে পদাৰ্থবিলাক হ'ল, এইবিলাক হ'ল চাইটোপ্লাজম, এইটো হ'ল তোমালোকৰ প্ৰাণীকোষ। এতিয়া আমি উদ্ভিদ কোষ আৰু প্ৰাণীকোষৰ তুলনা কৰোঁ। কোষাবৰণ উদ্ভিদ কোষত থাকে, প্ৰাণীকোষতো থাকে। কোষবেৰ উদ্ভিদ কোষত থাকে, প্ৰাণীকোষত নাথাকে। কোষকেন্দ্ৰ উদ্ভিদ কোষত থাকে, প্ৰাণীকোষত থাকে। কোষকেন্দ্ৰৰ আৱৰণ উদ্ভিদ কোষতো থাকে, প্ৰাণীকোষতো থাকে। কোষ প্ররোহ, কোষ প্ররোহ উদ্ভিদ কোষত থাকে, প্রাণীকোষত থাকে। প্লাস্টিড উদ্ভিদ কোষত থাকে, প্রাণীকোষত নাথাকে। আর রগধানী উদ্ভিদ কোষত থাকে, প্রাণীকোষত থাকে। অর্থাৎ আমি উদ্ভিদ কোষত থাকা আর প্রাণীকোষত না থাকা দুটাই বস্তু আছে, সেইটো হল কোষবের আর প্লাস্টিড, বাকি গোটেইবিলাক প্রাণীকোষতো থাকে। মাত্র কোষবের আর প্লাস্টিড উদ্ভিদ কোষত থাকে আর প্রাণীকোষত না থাকে। এতিয়া আমি একদম মনত রাখবলগীয় কেটামান কথা পড়ো। মানুষের তেজর শ্বেতরক্ত কণা, শ্বেতরক্ত যা কোষ থাকে, নিজের আকৃতি সলনি করবেন, এই তোমালে মনত রাখবা। মানুষের তেজত শ্বেতরক্ত কোষ থাকে আর লোহিত রক্ত কোষ থাকে। গতি এই শ্বেতরক্ত কোষবরে কি করে আকৃতি সলাব পাৰে। আর আটাইতকৈ ডাঙর যেটো কোষ, সেই কোষটি হল উৎসরাই কণীটো, অর্থাৎ উৎসরাই কণীটো সকলতকৈ ডাঙর। আর ই যেহেতু এটা কণীবিলাক যেহেতু এটা কোষ হয়, সেইকাৰণে এইটো ডাঙর কোষ বুলি কোৱা হয়। আর মই অলপ আগতে আলোচনা করলো যে জীবৰ বংশানুক্রমৰ আধার হয় জিন, ই পিতৃ মাতৃৰ পৰা সন্তানলৈ বংশগত গুণবোৰ পৰিবহন হোৱাত হোৱাটো নিয়ন্ত্রণ করে। অর্থাৎ জিনে পিতৃ মাতৃৰ পৰা সন্তানলৈ বংশগত গুণবোৰ পৰিবহন কৰে। গতিকে তোমালোকে প্ৰশ্ন উত্তৰবোৰ কৰিবলৈ চেষ্টা কৰিবা। আসল মূল কথাখিনি হ'ল এইখিনিয়ে, এইটো অধ্যায়ৰ মূল কথাখিনি এইখিনিয়ে। তোমালোকে প্ৰশ্ন উত্তৰখিনি কৰাৰ কাৰণে চেষ্টা কৰিবা। ধন্যবাদ।